যি সময়ত অসম চৰকাৰে সীমান্ত উন্নয়নৰ কথা কয়, সীমান্তৱৰ্তী অঞ্চলৰ বাট পথৰ উন্নয়ন কথা কয়, কিন্তু তেনে সময়তে কিন্তু মৰিয়নী সমষ্টিৰ সীমান্তৰ উন্নয়নৰ আচলতে ফুপলা যিটো দৃশ্য মই বৰ্তমান দেখাব বিচাৰিছোঁ স্ক্ৰীণত চাওক। আচলতে যিটো দৃশ্য এইটো হৈছে মৰিয়নী সমষ্টিৰ একেবাৰে সীমান্তৱৰ্তী যি ৰণখাম ৰজাবাৰী সংযোগী এটা সীমান্তৱৰ্তী এইটো পথ, অতিকৈ এটা গুৰুত্বপূৰ্ণ পথ। যিহেতু ইয়াৰ মই যিডোখৰ স্থানত বৰ্তমান উপস্থিত আছোঁ ইয়াৰ পৰা 2.30 কিলোমিটাৰ হয় চুটিয়াকাৰী বিয়পিলে, যিটো বিয়পি অতিকৈ গুৰুত্বপূৰ্ণ, অসমৰ অতিকৈ স্পৰ্শকাতৰ এটা সীমান্ত নিৰীক্ষণ চকী, যিটো চকী বৰ্তমান এটা অতি দুৰ্গম অঞ্চলত আছে, তেনেকুৱা এটা চুটিয়াকাৰী সেই বিয়পিলৈ যোৱা এই পথটো কিমান গুৰুত্বপূৰ্ণ হয় প্ৰশাসনৰ কাৰণে হওক বা স্থানীয় জনসাধাৰণৰ কাৰণে এটা অতিকৈ এটা গুৰুত্বপূৰ্ণ পথ। যেতিয়া ইয়াত যিহেতু এটা অতি স্পৰ্শকাতৰ অঞ্চল, ইয়াত নগাৰ সন্ত্ৰাস প্ৰায় চলি থাকে, নগাৰ বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰে, যেতিয়া প্ৰশাসন যেতিয়া আহিবলগীয়া হয় তেতিয়াহ'লে এই ৰাস্তাটো তেওঁলোকে ব্যৱহাৰ কৰে আৰু অতিকৈ গুৰুত্বপূৰ্ণ এটা পথ। কিন্তু এই পথটোৰ গুৰুত্ব উপলব্ধি কৰিয়ে চৰকাৰে এই পথটোৰ উন্নয়ন সাধন কৰিছিল, ইয়াত 2-3খনকৈ ইয়াত দলং নিৰ্মাণ কৰিছিল, কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে মাত্ৰ ইয়াত মাত্ৰ টকা অপব্যয় বা লোন ধনৰ কাৰণে আচলতে এই দলংসমূহ বৰ্তমান কিন্তু সম্পূৰ্ণ হৈ উঠা নাই, যাৰ কাৰণে যুগ যুগ ধৰি সীমান্তৱৰ্তী ৰাইজে দুৰ্ভোগ ভুগি অহাৰ সময়ত কিন্তু চৰকাৰৰ যি আচলতে ধন ইয়াত অপচয় হোৱা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান যিখন দলং দেখিছে, দলঙৰ আপোনালোকে মই দৃশ্য দেখুৱাইছোঁ, চাওক কেনেকুৱা নিম্নমানৰ, কেনেকৈ আচলতে অতি নিম্নমানৰ কাম কৰি ইয়াত ঠিকাদাৰে পাল মাৰি আচলতে ইয়াৰ পৰা গুচি গ'ল, ইতিমধ্যে বিল উলিয়াই লৈ গুচি গ'ল, কিন্তু দলং এনেকৈ থাকিলে, দলং আধৰুৱা হৈ থাকিলে অতিকৈ নিম্নমানৰ এখন দলং নিৰ্মাণ কৰি তেওঁলোকে গুচি গ'ল। কিন্তু এতিয়া এই যিটো সংযোগ, যি চুটিয়াকাৰীৰ লগত যিটো সংযোগ কিন্তু আজিলৈকে নহ'ল, মোৰ লগত আচ্ছা নেতৃত্ব আছে, মই তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম। মই প্ৰথমতে তোমাৰ ওচৰলৈ আহিছোঁ। আচলতে অতিকৈ দুৰ্ভাগ্যজনক কথা, সীমান্তৱৰ্তী অতিকৈ গুৰুত্বপূৰ্ণ এইটো পথ, কিন্তু দেখিবলৈ পোৱা গ'ল যে আজিলৈকে দলংখন ছবছৰ আজি পৰ্যন্ত দলংখন হৈ নুঠিলে। আচলতে এই কামটো কোনে কৰিছিলে আৰু কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবা? এই কামটো কৰিছিলে ডিব্ৰুগড়ৰ এজন ঠিকাদাৰ অবিনাশ মৰাৰকা বোলা এজন আছিলে, সেই তেখেতে গোটেই কামটো ঠিকা লৈছিলে আৰু আজি প্ৰায় 6-5 বছৰ সময় উকলি গ'ল, কিন্তু তেওঁ আজি কামটো সম্পূৰ্ণ কৰিব নোৱাৰিলে। এইটো অতিকৈ দুৰ্ভাগ্যজনক ঘটনা, দুৰ্ভাগ্যজনক কথা বুলি আমি মানে ধিক্কাৰ জনাইছোঁ তেখেতক আৰু PWDৰ বিভাগকো আমি ধিক্কাৰ জনাইছোঁ যে আজিলৈকে এই কামটো সম্পূৰ্ণ কৰাব নোৱাৰিলে তেখেতক। আৰু ইয়াৰ বাবে আমি আৰ্চাৰ তৰফৰ পৰা দাবী জনাইছোঁ যে অতি সোনকালে এই কামটো তেওঁলোকে সমাধান কৰক, নহ'লে আমি আচ্ছা হৈ পেলাই প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। নিশ্চয়কৈ আচলতে অতিকৈ গুৰুত্বপূৰ্ণ এটা পথ, যিহেতু সীমান্তৱৰ্তী অতিকৈ স্পৰ্শকাতৰ অঞ্চলৰ কাৰণে এইটো পথ গুৰুত্বপূৰ্ণ, কিন্তু দলংখনে হৈ নুঠিলে, চুটিয়াকাৰী বিয়পিৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ, সীমান্তৱৰ্তী অঞ্চলৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ। যিহেতু এইটো পথ যিহেতু নকছাই গ্ৰাম্য পথ সংমণ্ডলৰ অন্তৰ্গত এইটো পথ আৰু দলংখনো যিহেতু নকছাই গ্ৰাম্য পথ সংমণ্ডলতে পৰে, এনেকুৱা এটা ধৰণে গুৰুত্বপূৰ্ণ পথবিলাক আচলতে কণাহাঁহ কটান দিয়াৰ দৰে কাৰ্য কৰি আচলতে কিন্তু থৈ গ'ল আৰু দলংখন সম্পূৰ্ণ হৈ নুঠিলে। সীমান্তৱৰ্তী ৰাইজে কিন্তু বহুত আশাৰে বাট চাই আছিলে এই দলংখন হৈ উঠিব, যোগাযোগ ভাল হ'ব, কি ক'বা? নিশ্চয়কৈ আপুনি কৈছে যে এইটো আচলতে যোৰহাট জিলাৰ মানে তিয়ক মৰিয়নী যিটো টেৰিটৰী, ৰুৰেল টেৰিটৰী কয়, তাৰ অন্তৰ্গতে নকছাৰী কাৰ্যালয় চাই এই দলংখন প্ৰায় আজি 6 বছৰৰ ওপৰ হ'ব, 2 কোটি টকাৰ ওপৰত আমি যিমান দূৰ জানো 2 কোটি টকাৰ ওপৰত তেওঁলোকে নিৰ্মাণ কৰিবলৈ লৈছিলে আৰু ধুদুৰৰ পৰা প্ৰায় ইয়াত 10 কিলোমিটাৰ দূৰত, আৰু ইয়াৰ পৰা যিটো বিয়পি আছে আপোনাৰ চুটিয়াকাৰী বিয়পি প্ৰায় 2.5 কিলোমিটাৰ হ'ব। আৰু সেই যিটো চুটিয়াকাৰী বিয়পি এই কথাটো ক'ব লাগিব যে ইয়াত নগা অসম নাগালেণ্ড সীমা আছে আৰু প্ৰায় সময়তে নিউজত আপোনাৰ দেখি আছে যে অসম নাগালেণ্ড সীমাৰ প্ৰায় সময়ত কাজিয়া যুঁজ হৈ থাকে, নগাৰ আগ্ৰাসন চলি থাকে, সেই সময়ত এটাই মাত্ৰ থাকে সেই বিয়পিটোৱে আমাৰ সুৰক্ষা, তেওঁলোকে তাত চিকিউৰিটি দিব লাগিব। তো এনেকুৱা হয় যে তেওঁ যদি ৰি এনফৰ্চমেণ্ট লাগে তেতিয়া ৰাস্তাটো তেওঁলোকে বনি গ'ল, বহু কোটি টকা খৰচা কৰিব, কিন্তু এই দলংখনৰ কাৰণে ৰি এনফৰ্চমেণ্ট তেওঁলোকে নাপাব, যাৰ কাৰণে তেওঁলোকৰ সময়মতে কেতিয়াবা বেগু হ'ব লগা হয় বা নগাৰ আক্ৰমণৰ পৰা আমাৰ বহুত জনসাধাৰণ ভুগিব লগা হয়, বহু ধৰণৰ বিপদ ভুগিব লগা হৈছে। লগতে যাতায়াতৰ সুবিধা এইটো বহুত পথ আছে, ইয়াত বাগান আমগুৰি হৈছে, শিৱসাগৰ যাব পৰা কমিউনিকেশ্যন আছে, বহুত ধৰণৰ যাতায়াতৰ ব্যৱস্থা আছে। আজি 6-7 বছৰ ধৰি যোৰহাট ডিব্ৰুগড়ৰ এজ এ কণ্ট্ৰেক্টৰে কিবা বহিৰাগত কোম্পানী কণ্ট্ৰেক্টৰ এটাই বহুদিনৰ পৰা কাম কৰিছে, কিন্তু অতিকৈ দুৰ্ভাগ্যজনক কথা যে কামটো নিম্ন মানদণ্ডৰ হৈছে, এইটো আমি বহুতে প্ৰত্যক্ষ কৰিছোঁ বহুত সময়ত। তাৰপাছতো আমি ভাবিছিলোঁ যে কামটো সহযোগ বুলি আমি সহযোগ কৰি আছোঁ, কিন্তু আজিলৈকে তেওঁলোকে কামটো সম্পূৰ্ণ কৰিব নাই। লগতে তেওঁলোকে যিটো মাটি ইয়াৰ লোকেল মাটিয়ে খান্দি ব্যৱহাৰ কৰি আছে, একো মানে নীতি নিয়ম একো নমনাকৈ তেওঁলোকে যেনে কি কাৰণত পাৰিছে, কেনেধৰণে পাৰিছে, আমি এইটো অলপ মানে বিচাৰ্য বিষয়। আৰু লগতে আমি জানো যে চৰকাৰে এটা নীতি নিৰ্দেশনা কিছুমান থাকে, তেওঁলোকৰ কিছুমান টাইমছ থাকে, মানে
এটা সময় উল্লেখ কৰি দিয়ে, যিকোনো কামৰ এবছৰ ডেৰ বছৰ দুই বছৰ, ছয় বছৰ কেনেকৈ এক্সটেনশ্যন কৰি কৰি দি আছে, পেণ্ডেণ্টি নলগাই সেই মানুহজনক কেনেকৈ দি আছে, বা তাত কি ৰহস্য সোমাই আছে, বা কি এনেকুৱা কথা আছে যাৰ কাৰণে সেইখন আজিলৈকে ব্লেকলিষ্ট কৰিব নোৱাৰিলে, আৰু একেজন কণ্ডাক্টৰ আৰু এটা ৰাস্তা তেনেকৈ হৈ আছে, দলংটো ভাঙি যোৱাৰ নিচিনা হেৰি হৈছে, নিউজো হৈছে, ইয়াৰ ইমান হৈ যোৱাৰ পাছত চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই, ডিপাৰ্টমেণ্টে সেইজনক ব্লেকলিষ্ট আজিলৈ কৰিব পৰা নাই, আইনী ব্যৱস্থা কৰি বেলেগ এজন কণ্ডাক্টৰ আজি দিব লাগিছিল, এইটো কৰিব নোৱাৰিলে, কিহৰ কাৰণে নোৱাৰিছে, কি আচলতে ৰহস্য আছে, এই কথাখিনিকে স্পষ্ট হ'ব লাগে। আমি অতি শীঘ্ৰে এই বছৰৰ যদি ভিতৰত এই 2024 বৰ্ষৰ যদি শেষ হৈ নাযায় তেনেহ'লে আমি খুব কম সময়ত কিন্তু পি ডাব্লিউ ডিৰ কাৰ্যালয় কিন্তু ঘেৰাও কৰি আমি কিন্তু বাধ্য হ'ম। নিশ্চয়কৈ আচলতে বহুতখিনি প্ৰশ্ন উত্থাপন হৈছে যে পথটো আজি যিটো যিখন দলং আজি ছবছৰ তেওঁলোকে সম্পূৰ্ণ কৰিব নোৱাৰিলে, আৰু যিডোখৰ আপুনি দৃশ্য দেখাইছে, যিখিনি আমি দৃশ্য দেখিছোঁ, দলংখন অতিকৈ নিম্নমানৰ, আপুনি ৰেলিং ওলাই থকা দেখিছে, লোহাৰ ওলাই থকা দেখিছে, আৰু যদি আচলতে হাতেৰে ধৰি দিলে আচলতে ভাগি যায়, এনেকুৱা ধৰণৰ নিম্নমানৰ কাম তেওঁলোকে কৰি থৈ গৈছে, এনেকুৱা ধৰণৰ নিম্ন যি মানদণ্ডৰ কামেৰে এই ধৰণে আচলতে এই সীমান্তৱৰ্তী ৰাইজক আচলতে আভুৱা ভৰা দেখিবলৈ পোৱা গৈছে। আৰু আৰ্চাৰ কেইবাটাও আৰ্চাৰ নেতৃত্বৰ কেইবাটাও কথা উল্লেখ কৰিছে যে সেইজন ঠিকাদাৰ বিৰুদ্ধে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই ইমান, বা ব্লেকলিষ্টেড কিয় কৰা নাই, বা প্ৰয়োজনীয় পদক্ষেপ কিয় গ্ৰহণ কৰা নাই, এনেকুৱা ধৰণৰ অনেক প্ৰশ্ন উত্থাপন হৈছে। আচলতে চৰকাৰে এই যিসমূহ কাম বা এই যিসমূহ উন্নয়নমূলক কাম বা এই দলঙৰ নিৰ্মাণকে ধৰি বিভিন্ন কামবিলাকৰ যি কেনেধৰণে হৈছে কি আছে সেই কথাবিলাক আচলতে কোনো নিৰীক্ষণ নকৰাৰ ফলত বা গুৰুত্ব নিদিয়াৰ ফলত যে এতিয়া একাংশ ঠিকাদাৰ আৰু একাংশ অভিযন্তাই মিলি যে লুটি পুতি খাইছে ই কিন্তু নিশ্চিত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।